এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ লক্ষীমপুৰৰ ঢেকিয়াজুলিত গুলীচালনাৰ ঘটনা এজন লোকৰ মূৰত গুলী লাগি মৃত্যু মৃত লোকজনৰ নাম ৰঞ্জিত দৰ্জি নিজৰ ঘৰৰ ভিতৰতে গুলীবিদ্ধ মৃতদেহ উদ্ধাৰ আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰিছে এটা পইণ্ট টু পিষ্টল ঘটনাস্থলীত উপস্থিত হয় এছপি আনন্দ মিশ্ৰকে ধৰি শীৰ্ষ আৰক্ষী বিষয়া এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ লক্ষীমপুৰৰ ঢেকিয়াজুলিত গুলীচালনাৰ ঘটনা এজন লোকৰ মূৰত গুলী লাগি মৃত্যু মৃত লোকজনৰ নাম ৰঞ্জিত দৰ্জি নিজৰ ঘৰৰ ভিতৰতে গুলীবিদ্ধ মৃতদেহ উদ্ধাৰ আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰিছে এটা পইণ্ট টু পিষ্টল ঘটনাস্থলীত উপস্থিত হয় এছপি আনন্দ মিশ্ৰকে ধৰি শীৰ্ষ আৰক্ষী বিষয়া